আৰু মোৰ মানে ভাইটি মানে কিবা কাজ কৰিছোঁ ঘৰত, তাৰপিছত আমি আৰু মোৰ মানে ভাইটি থানাত আহিছোঁ। আহি পেলাই আমি এটা ইজাহাৰ দিছোঁ তাত। ইজাহাৰ দিয়াৰ পিছত ছাৰে আমাক মানে বহি ৰাখিছে, বোলে তাত বহিবলৈ দিছে, তাক বহা, অলপ পিছত মই চাই দিম। মানে ছাৰৰ নাম নাজানো, মই বহি আছোঁ। অলপ পিছত মানে এই ভাস্কৰ নাম এজন ছাৰ আছে, ইয়াত অচি আছে ডবকাত, মানে ভাস্কৰ, সি আহি পেলাই মোক মানে ইমান বেয়াকৈ মাৰিছে। তাত মাৰিছে এটা বক্সিং মাৰিছে, আৰু মানে ইয়াত মাৰিছে বহুত, মানে ইয়াত মানে বুট জোতা দি লাত মাৰিছে মোক। হ্যাঁ, লাত মাৰি পেলাই ইয়াত মাৰিছে, ইয়াত মাৰিছে মোক। আজি এদিন হৈ গ'ল, মানে 22 বাৰ চাই আছোঁ, মানে ছাৰে কি বিচাৰ কৰে। এতিয়া আমি ডবকা থানাত এটা এখন FIR দিছোঁ। মোৰ এটাই অনুৰোধ যে জিভি সিং ছাৰ, আপুনি এই কেমেৰাটো আছে, চিচি কেমেৰা তাত আছে, এইটো আপুনি চাই পেলাই মোক মানে উচিত মানে তদন্ত কৰি মই উচিত ন্যায় লাগে। জিভি সিং ছাৰক মই এটাই অনুৰোধ কৰিছোঁ। নেজানো মানে আমি বহি আছোঁ, দাদাজন বহি আছে, কিবা চক্ৰ মানে কিবা দলাল চক্ৰ কিবা মানে আহিছে, তাৰ লগত মানে কিবা কথা কৈছে, মোৰ লাগি আছে এনেকুৱা। তাৰপিছত মানে ভিতৰত সোমাইছে, সোমাই পেলাই মোক মানে ইমান আক্ৰমণ কৰিছে, মানে ডকাই তিনি মানে নমাৰে এনেকুৱা এনেকুৱা মোক পিটিছে। কেচ তেখেত মানে বেলেগৰ এটা হাতত আছিল কেচ, তাৰ হাতত একো কেচ নাই, একো নাই। পিছত মানে মই মানে সেই ছাৰজনক সুধিছোঁ, ছাৰ আপোনাৰ হাতত মোৰ কেচটো, তাৰ হাতত আপুনি কি ট্ৰেন্সফাৰ কৰিছে নেকি? বোলে নাই, মইতো কৰা নাই। বোলে তো সি মই মোক মানে ইমান বেয়াকৈ কিয় পিটিছে? আৰে সি ছাৰে ক'লে মই সুধি আছোঁ তাক, তাৰ মাৰাৰতো অনুমতি নাই, অধিকাৰ নাই, এই কেচটো মোৰ হাতত, সি কৈ মাকে মানে তোমাক আক্ৰমণ কৰিছে, আজি যদি কিবা তোমাৰ হৈ যায় তো মই মানে পূৰা মানে জিম্মা মই ল'ব লাগিব। এইটো মানে বেলেগ ছাৰে কৈছে। ছাৰৰ মানে এই লগতে এটা ৰুম আছে, অচি ৰুমৰ লগতে এটা ৰুম আছে, তাত বহি ৰাখিছে, বহিবলৈ দিছে ছাৰে। তাত সোমাই পেলাই ইমান বেয়া বেয়া কৰি মাৰিছে, মানে ইয়াত মানে বুট জোতা দি মাৰিছে, গালত মাৰিছে, ইয়াত মাৰিছে, ঢকাইতো তেনেকুৱা নামাৰে, এনেকুৱা মোক পিটিছে। মাৰাৰ কাৰণ গম পাইছোঁ, কোনোবা দুষ্ট চক্ৰ হয় মানে আহি তাক মানে কিবা কিবি মানে শুনিছোঁ এনেকুৱা মানে পইচা দিছে মাৰিবলৈ, আৰু সিহঁতো কিয় মাৰিব? তাৰ হাতত মোৰ কোনো একো কেচ নাই, কোনো একো নাই, সি কিয় মোক মাৰিব? এইটো মানে অনুৰোধ কৰিছোঁ জি পি সিংহ ছাৰত, মানে এই কেচটো আমাক অলপ চাই দিয়া, CCTV কেমেৰা আছে তাত লগাই, এইটো চেক কৰি উচিত শাস্তি দিয়া আপুনি।